নমস্কার সুপারফাস্ট 18 ৰ হৈতে ষ্টুডিঅত মই ভামন্ত বিতৰ্কিত বিধেয়ক বাতিলৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসম ভ্ৰমণৰ বিৰোধিতাৰে চন্দ্ৰপুৰ ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ ওপৰৰ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী পুতলিকা দাহ কৰি আছৰ প্ৰতিবাদ প্রধানমন্ত্রী নরেন্দ্র মোদীর উত্তরপূর ভ্রমণের সময় আজ রাজ্যজুড়ি আসুর বিক্ষোভ কার্যসূচী রাজ্যজুড়ি মোদীর প্রতিমূর্তি দাহ করে আসুয়ে মোদীর ভ্রমণের বিরুদ্ধে প্রতিবাদী কার্যসূচী বটদ্রাজ আজরি রাজপথ প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতিকৃতি দাহ বটদ্রাজ জেলা ছাত্র সন্থায় বিতর্কিত বিধেয়ক বাতিলের দাবি প্রধানমন্ত্রীর প্রতিকৃতি দাহ করে সাব্যস্ত করে প্রতিবাদ গোলাঘাটত বন্ধ সমর্থকর প্রতিবাদ নাগরিকত্ব সংশোধনী বিধেয়কর বিরুদ্ধে আর চর জনগোষ্ঠীক অতি শীঘ্রে জনজাতিকরণের দাবি জানায় বারো ঘণ্টিয়া বন্ধ আহ্বান টাই আহোম যুব পরিষদ আর টাই আহোম ছাত্র সন্থার সরুপথার ভিন্ন ঠাই টায়ার জ্বলায় প্রতিবাদ সাব্যস্ত টাই আহোম ছাত্র সন্থায় জানা বন্ধর সর্বাত্মক প্রভাব দেখা গেল সরুপথার প্রধানমন্ত্রী নরেন্দ্র মোদী আর বিজেপি সরকার বিরোধী স্লোগানে রাজপথত উত্তাল প্রতিবাদ সাব্যস্ত আজি টাই আহোম যুব পরিষদে জানা বন্ধর ব্যাপক প্রভাব চৰাইদেউ জিলাত জিলাখনত বারো ঘণ্টিয়া বন্ধর সর্বাত্মক প্রভাব সোণাৰীৰ বিভিন্ন স্থানৰ ৰাজপথত টায়াৰ জ্বলাই প্রতিবাদ সাব্যস্ত বন্ধ সমর্থকৰ বিতর্কিত বিধেয়ক বাতিল আৰু ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত বন্ধ আহ্বান হুজাইত পথ পৰীক্ষা সপ্তাহ উপলক্ষে ৰাজপথত যান বাহন আৰক্ষীয়ে বিতৰণ কৰিলে চকলেট যান বাহন চলোৱাৰ সময়ত ৰাইজক লবলগীয়া সাৱধানতা সম্পৰ্কত সজাগ কৰাৰ উপৰিও হেলমেট পৰিধান নকৰা বাইক আৰোহীসকলক একোটাকৈ হেলমেট বিনামূলীয়াকৈ প্ৰদান কৰে কাইলৈ বিটিচি চুক্তিৰ সোতৰটা বছৰ সম্পূৰ্ণ বিটিচি গঠনৰ সোতৰ বছৰ অতিক্ৰম কৰাৰ পিছতো উন্নয়নৰ মুখ দেখা নাপালে বাক্সাবাসীয়ে যাতায়াত যোগাযোগ শিক্ষা স্বাস্থ্য সকলো দিশতে আজিও অনুন্নত বিটিএডিৰ ভিন্ন অঞ্চল আজি অন্ত পৰিব শংকৰ সংঘৰ অধিৱেশন বুধবাৰৰ পৰা অনুষ্ঠিত অষ্টাশী সংখ্যক অধিৱেশন মৰিগাঁৱৰ ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ সমন্বয় ক্ষেত্ৰত অগণন ভক্তৰ সমাৱেশ হৰিনামৰ ধ্বনিৰে মুখৰিত মৰিগাঁৱৰ আকাশ পতা কাকপথৰ ডিৰাক চাৰিআলিত ভয়াৱহ পথ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাক আৰু বাইকৰ মুখামুখি সংঘৰ্ষত নিহত বাইক আৰোহী কুশল ৰাজখোৱা সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি আন এজন বাইক আৰোহী কলিয়াবৰ কৃষি বান্ধ নিৰ্মাণত ব্যাপক দুৰ্নীতি বিভাগীয় নীতি নিৰ্দেশনা উলংঘা কৰি কৃষি বান্ধ মেৰামতিৰ নামত ঠিকাদাৰ দুৰ্নীতি কৰা অভিযোগ কলিয়াবৰ দুই নম্বৰ বৰঘুলী ব্ৰহ্মপুত্ৰৰ পাৰত প্ৰায় দুই কিলোমিটাৰ দৈৰ্ঘৰ মথাউৰি মেৰামতিৰ কামত সংঘটিত হৈছে এই অনিয়ম চৰাইদেউৰ সোণাৰীৰ চুৰি সামগ্ৰীসহ কিশোৰ চোৰাটক স্থানীয় লোকৰ সহযোগত আটক কৰা কিশোৰ চোৰকেইটা ড্ৰাগছ আসক্ত হোৱাৰ অভিযোগ সোণাৰী আৰক্ষীয়ে আটক কৰা চাৰি কিশোৰৰ ওপৰত জেৰা অব্যাহত নুনমতি আৰক্ষীৰ জালত প্ৰবঞ্চক দিগন্ত চাংমাই ভাৰতীয় ষ্টেট বেংক নাৰেঙ্গী শাখাৰ পৰা ঋণ লৈ ধন পৰিশোধ নকৰা অভিযোগত আটক দিগন্ত চাংমাই 2016 চনত 7,20,000 টকাৰ ঋণ লৈ এখন i20 বাহন ক্ৰয় কৰি চাংমাই পৰিশোধ কৰা নাছিল বেংকৰ ঋণ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ অসমীয়া এনিমেচন চলচ্চিত্ৰ গীত মুকলি মহানগৰ বেলতলাস্থিত ভৱেন্দ্ৰালয় ৰমণী চিত্ৰম স্মৃতি ন্যাসৰ নিবেদনত মুকলি কৰা হয় গীতটি ছবিৰ পৰিকল্পনা পৰিচালনা চিত্ৰনাট্য ডালিম পাঠকৰ সংগীত পৰিচালনা হেমেন দাস গুণীন্দ ওজা আৰু জিতেন বসুমতাৰীৰ আজি ৰাজ্য 21টা চিত্ৰগৃহ মুকলি হল অসম আন্দোলনৰ ওপৰত নিৰ্মিত শৈশৱত ধেমালি নামৰ এখন অসমীয়া ছবি বিদ্যুৎ কটকী পৰিচালিত ছবিখন অভিনয় কৰিছে প্ৰবীণ অভিনেতা নিপন গোস্বামী ভিক্টৰ বেনাৰ্জী অভিনেত্ৰী দীপান্তিতা শৰ্মাকে ধৰি এডাল শিশু শিল্পীয়ে ধন আত্মসাতৰ গোচৰত আজি ৰবাৰ্ট ভাদ্ৰাক পুনৰ মাৰাথন জেৰা চলাই ইডিয়ে দিল্লীস্থিত ইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ ভাদ্ৰাক বৃহস্পতিবাৰে দিল্লীস্থিত ইডিৰ কাৰ্যালয়ত 10 ঘণ্টা ধৰি সোধা পোছা কৰা হৈছিল ৰবাৰ্ট ভাদ্ৰাক প্ৰচণ্ড শীত প্ৰবাহে চুই গৈছে হিমাচল প্ৰদেশৰ বিভিন্ন প্ৰান্ত চলিত বৰ্ষৰ সবাতোকৈ তীব্ৰ শীত প্ৰবাহ বুলি মন্তব্য বতৰ বিজ্ঞান কেন্দ্ৰৰ চিমলা শ্বিলঙকে ধৰি ভিন্ন ঠাইত দেখা গৈছে প্ৰচণ্ড তুষাৰপাত বৰফৰে পুতি পেলাইছে কিল পেৰুত বোকা পানীৰ ঢল নেৰানেপেৰা বৰষুণৰ ফলত পেৰুৰ আপালা অঞ্চলত সংঘটিত হৈছে এই ঘটনা মুষলধাৰ বৰষুণৰ ফলত বোকা পানীৰ ঢলে উটুৱাই নিলে কেইবাটাও বাসগৃহ ধ্বংসস্তূপত পৰিণত বহুকেইটা ঘৰ এই ভয়াৱহ ঘটনাত প্ৰাণ হেৰুৱাইছে দুজন লোকে